নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে মই এজন খেতিয়ক ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ পুনৰ এবাৰ আদৰণি জনাইছোঁ। বন্ধুসকল, মই আপোনালোকক দেখুৱাইছিলোঁ যে মই যোৱাকালি মোৰ ফাৰ্মত থকা গাহৰিকেইটাক ডিৱৰ্মিং কৰিছিলোঁ, অৰ্থাৎ পেলু ড্ৰপ খুৱাইছিলোঁ। সেইকাৰণে মই আজি আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে পেলু ড্ৰপ খোৱাৰ পিছত বা ডিৱৰ্মিং কৰাৰ পিছত এখন ফাৰ্মৰ গাহৰিবিলাকক কেনেকৈ লিভাৰ টনিকবোৰ খোৱাব লাগে তাক মই দেখুৱাব বিচাৰিছোঁ। আপোনালোকে গোটেইখিনি কথাবোৰ জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকিব। মই বহুতো গুৰুত্বপূৰ্ণ কথাবোৰ আপোনালোকক ক'বলৈ চেষ্টা কৰিম। আৰু যদি আপোনালোকে মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ চেষ্টা কৰিব। আৰু যদি আপোনালোকৰ গাহৰি খেতিয়ক বন্ধু বান্ধৱী আছে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব। তেনেহ'লে বন্ধুসকল, দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চাই থাকক, মই এজন খেতিয়ক। বন্ধুসকল, সাধাৰণতে এখন ফাৰ্মত থকা গাহৰিবোৰক ডিৱৰ্মিং কৰিলে বা পেলু ড্ৰপ খোৱালে আপোনালোকে ডিৱৰ্মিং কৰাৰ পাছত বা পেলু ড্ৰপ খোৱাৰ পাছত গাহৰিবোৰক কমেও তিনিদিন লিভাৰ টনিক খোৱাবলৈ চেষ্টা কৰিব লাগে। অৰ্থাৎ বন্ধুসকল, যিদিনাখন আপোনালোকে গাহৰিক পেলু ড্ৰপ খোৱাব তাৰ পিছদিনাৰ পৰা আপুনি কমেও পৰ্যায়ক্ৰমে তিনিদিন লিভাৰ টনিক খোৱাবলৈ চেষ্টা কৰিব লাগে। কাৰণ বন্ধুসকল, গাহৰি খাদ্যনলীত থকা পেলুবোৰ মাৰিবৰ কাৰণে আমি গাহৰিক যিবোৰ পেলু ড্ৰপ ব্যৱহাৰ কৰে এইবোৰ যথেষ্ট বিষযুক্ত হয়, আৰু এই বিষ গাহৰিৰ খাদ্যনলীত থকা পেলুবোৰ ধ্বংস কৰাৰ উপৰিও গাহৰিৰ লিভাৰৰ ওপৰত যথেষ্ট কুপ্ৰভাৱ পেলায়। অৰ্থাৎ পেলু ড্ৰপ দিয়াৰ ফলত গাহৰিৰ লিভাৰটো অসুস্থ হ'ব পাৰে, যাৰ ফলত আপোনাৰ ফাৰ্মত থকা গাহৰিটো ভালদৰে খাদ্য নাখাব পাৰে বা অসুস্থ হৈ থাকিব পাৰে। সেইকাৰণে বন্ধুসকল, আমি পেলু ড্ৰপ দিয়াৰ পাছত কমেও গাহৰিবোৰক তিনিদিন লিভাৰ টনিক গাহৰিক দিয়া খাদ্যৰ লগত মিক্স কৰি দিবলৈ চেষ্টা কৰিব লাগে। বন্ধুসকল, মই মোৰ ফাৰ্মত থকা গাহৰিবোৰক যিহেতু যোৱাকালি পেলু ড্ৰপ খুৱাইছিলোঁ, সেইকাৰণে মই আজিৰে পৰা পৰ্যায়ক্ৰমে তিনিদিন লিভাৰ টনিক খুৱাবলৈ চেষ্টা কৰিম। মই মোৰ ফাৰ্মত থকা গাহৰিবোৰক এই লিভটাচ নামৰ লিভাৰ টনিকটো খুৱাম। ইয়াক মই খুৱাই যথেষ্ট ভাল ৰিজাল্ট পাইছোঁ, আপোনালোকে ইয়াক ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ উপৰি আপোনালোকে ভেটেনাৰী ফাৰ্মাচীত বিভিন্ন ধৰণৰ পশু অৰ্থাৎ গাহৰিৰ লিভাৰ টনিক পাব, ইয়াক আনি আপোনালোকে গাহৰিবোৰক খুৱাবলৈ চেষ্টা কৰিব। ইয়াৰ উপৰিও বন্ধুসকল, মোৰ বহুতো গাহৰি খেতিয়ক বন্ধুসকলে মোক সুধি থাকে, ছাৰ লিভাৰ টনিক আমি গাহৰিক সদায় দিব পাৰিব নেকি, বা আমি কেতিয়া কেতিয়া দিব লাগে, কিমান কিমান পৰিমাণৰ দিব লাগে, এনেধৰণৰ বহুতো প্ৰশ্ন মোক সুধি থাকে। বন্ধুসকল, এই ভিডিঅ'ৰ জৰিয়তে মই তেখেতসকলৰ প্ৰশ্নৰ উত্তৰ মই দিবলৈ বিচাৰিছোঁ। বন্ধুসকল, আপোনালোকে লিভাৰ টনিক সদায় দিবলৈ চেষ্টা নকৰিব, কাৰণ লিভাৰ টনিক গাহৰিৰ খাদ্য নহয়। লিভাৰ টনিক এটা টনিক যিটো গাহৰিৰ অসুস্থ লিভাৰক সুস্থ কৰি তোলাত সহায় কৰে। সেইকাৰণে বন্ধুসকল, আপোনালোকে যিদিনাখন গাহৰিক পেলু ড্ৰপ খোৱাব তাৰ পিছদিনাৰ পৰা আপোনালোকে কমেও তিনিদিন লিভাৰ টনিক খোৱাবলৈ চেষ্টা কৰিব। আৰু যিদিনাখন আপোনালোকে গাহৰিক বিষৰ টেবলেট বা বিষৰ ইনজেকশ্যন দিব, অৰ্থাৎ আপোনাৰ গাহৰি কিবা কাৰণত যদি অসুস্থ হ'লে আপোনালোকে এণ্টিবায়'টিকৰ ইনজেকশ্যন বা মেলনেক্স প্লাছ, জেণ্টাভেট, তাৰপিছত আপোনালোকে ইন্দ্ৰপ্লক্সিচিন বা যিকোনো ইনজেকশ্যন দিলে আপোনালোকে ইনজেকশ্যন দিয়াৰ পিছদিনাৰ পৰা কমেও দুই তিনিদিন আপোনালোকে লিভাৰ টনিক খুৱাবলৈ চেষ্টা কৰিব। কাৰণ এইবোৰ ইনজেকশ্যন প্ৰদান কৰিলে আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰৰ লিভাৰটো অসুস্থ হয়। সেইকাৰণে বন্ধুসকল, আপোনালোকে যেতিয়া আপোনাৰ গাহৰিক বিভিন্ন ধৰণৰ ৰাসায়নিক ইনজেকশ্যনবোৰ প্ৰদান কৰিব, তাৰপিছত পেলু ড্ৰপ খুৱাব, তেতিয়া আপোনালোকে কমেও দুই তিনিদিন লিভাৰ টনিক খুৱাবলৈ চেষ্টা কৰিব। আৰু বন্ধুসকল, যদি আপোনালোকে পাৰে তেতিয়া আপোনালোকে নিজৰ ফাৰ্মত থকা গাহৰিবোৰক পেলু ড্ৰপ দিয়াৰ পাছত, ঔষধ খোৱাৰ পাছত বা ইনজেকশ্যন দিয়াৰ পাছত লিভাৰ টনিকবোৰ দিয়াৰ উপৰিও আপোনালোকে সাধাৰণভাৱে সপ্তাহত এবাৰ বা প্ৰতি মাহত দুই তিনিবাৰ আপোনালোকে গাহৰিক দিয়া খাদ্যৰ লগত লিভাৰ টনিকবোৰ মিক্স কৰি দিবলৈ চেষ্টা কৰিব। তেতিয়াহে আপোনাৰ ফাৰ্মত থকা গাহৰি লিভাৰটো সুস্থ হৈ থাকিব, তেতিয়া গাহৰিটো খুব ধুনীয়াকৈ দানা খাব আৰু দানা খালেহে গাহৰিটো সুস্থ হৈ থাকিব আৰু ডাঙৰ হ'ব। সেইকাৰণে বন্ধুসকল, আপোনালোকে এইখিনি কামটো কৰিবলৈ চেষ্টা কৰিব। আৰু বন্ধুসকল, এটা কথা মনত ৰাখিব, ডাঙৰ গাহৰিক আপোনালোকে কমেও 20 ml লিভাৰ টনিকটো প্ৰতি সাজত দিবলৈ চেষ্টা কৰিব, আৰু সৰু গাহৰিক কমেও 10 ml আপোনালোকে দিবলৈ চেষ্টা কৰিব। তাতকৈ কম দিলে আপোনাৰ লিভাৰটো সুস্থ হৈ নুঠিব পাৰে। সেইকাৰণে আপোনালোকে কমেও যদি আপোনালোকে তিনিদিন দিয়ে তেতিয়া এবাৰ দিওঁতে আপোনালোকে ডাঙৰ গাহৰিক 20 ml আৰু সৰু গাহৰিক 10 ml দিবলৈ চেষ্টা কৰিব। তেনেহ'লে বন্ধুসকল, মই এতিয়া খুব ধুনীয়াকৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, আপোনালোকে চাই থাকিব। এয়া চাব দুটা গাহৰিক দিব লগা দানা। এই বাকেটত আছে ভাত, তাৰপিছত 1 kg গডৰেজ, তাৰপিছত কিছু পৰিমাণৰ ধানৰ গুড়া। মই ইয়াক ধুনীয়াকৈ দানা মিক্স কৰা পাত্ৰত ঢালি ল'লোঁ।
ইয়াত বিশেষকৈ বন্ধুসকল ভাত আছে, তাৰপিছত গডরেজ দানা, তাৰপিছত ধানৰ কিছু পৰিমাণৰ গুদা আছে। মই এতিয়ালৈকে বহুদিন হ'ল চাপৰ আৰু ৰাইচ পলি ব্যৱহাৰ কৰা নাই। যদি আপোনালোকে কিনা দানা হিচাপে গডরেজ বা ডিহুজ বা যিকোনো দানা ব্যৱহাৰ কৰি আপোনালোকে চাপৰ বা ৰাইচ পলি ব্যৱহাৰ কৰিবলৈ প্ৰয়োজন নাথাকে, সেইকাৰণে আপোনালোকে ব্যৱহাৰ নকৰিব। ধানৰ গুদাকে অলপ অলপ দিবলৈ চেষ্টা কৰিব যাতে গাহৰি পায়খানাটো খুব ধুনীয়াকৈ হয়। এয়া চাব বন্ধুসকল, মই খুব ধুনীয়াকৈ মিক্স কৰিলোঁ। ইয়াত মই কিছু পৰিমাণৰ মিনাৰ মিক্সাৰ মিক্স কৰিম, অলপ অলপকৈ মই দিবলৈ চেষ্টা কৰোঁ যিহেতু মই সদায় দিওঁ। তাৰপিছত ইটো হৈছে শুকান মাছৰ গুড়ি, খাচী গাহৰি অলপ বেছিকৈ দিওঁ মই, এয়া চাব। তাৰপিছত মই ইয়াত মিক্স কৰিম মোৰ চেক্ৰেট ফিট। ইয়াত বিশেষকৈ ভীম কলৰ সোৱাদ আছে বন্ধুসকল। মই কেইদিনমান পিছতে আপোনালোকক মই মোৰ চিক্ৰেট ফিটটো কেনেকৈ তৈয়াৰ কৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম, আপোনালোকে অপেক্ষা কৰি থাকিব বন্ধুসকল। চাব মই কিমান ধুনীয়াকৈ মিক্স কৰিছোঁ। ইয়াত ভাত আছে, তাৰপিছত গডরেজ দানা আছে, অর্থাৎ প্ৰতিটো গাহৰি প্ৰায় 500 গ্ৰাম গডরেজ দানা। তাৰপিছত আপোনালোকে ভাতটো যিমান পাৰে দিব পাৰে। তাৰপিছত ইয়াত বন্ধুসকল শুকান মাছৰ গুড়ি আছে, তাৰপিছত মোৰ চেক্ৰেট ফিট আৰু ধানৰ গুদা আছে। এতিয়া মই আজি বিশেষকৈ যি কাৰণত ভিডিঅ'টো বনাইছে ইয়াক মই মিক্স কৰিম, অৰ্থাৎ লিভাৰ টনিক। প্ৰতিটো গাহৰিত মই 20 ml 10 + 20 + 10 = 30 + 10 = 40 এনেকৈ ধুনীয়াকৈ আপোনালোকে হিচাপ কৰি দিবলৈ চেষ্টা কৰিব, কেতিয়াও কমকৈ নিদিব, পাৰিলে অলপ বেছি দিব। কিন্তু বেছি দিলেও লাভ নাই, সেইকাৰণে আপোনালোকে নিৰ্দিষ্ট পৰিমাণত দিবলৈ চেষ্টা কৰিব। এনেকৈ ধুনীয়াকৈ মিক্স কৰি দিব বন্ধুসকল, এনেকৈ মিক্স কৰি দিলে গাহৰিবোৰে খুব ধুনীয়াকৈ খাব। মই আকৌ এবাৰ কৈছোঁ বন্ধুসকল, ইয়াত ভাত আছে, আধা কেজিকৈ গডরেজ দানা আছে, ধানৰ গুদা আছে, শুকান মাছৰ গুড়ি, মিনাৰেল মিক্সাৰ আৰু লগতে মোৰ চেক্ৰেট ফিট। অৰ্থাৎ বন্ধুসকল মোৰ চেক্ৰেট ফিট খাব, এইটো হৈছে মোৰ চেক্ৰেট ফিট। ইয়াত আঠিয়া কলৰ সোৱাদ আছে, অৰ্থাৎ ভীম কলৰ সোৱাদ আছে। লগতে আজি মই বিশেষকৈ যি কাৰণত ভিডিঅ'টো বনাইছোঁ, অৰ্থাৎ যিহেতু যোৱাকালি মই গাহৰিক পেলুৰ দৰৱ খুৱাইছিলোঁ, সেইকাৰণে আজি মই লিভাৰ টনিক দিছোঁ। এই লিভাৰ টনিকক কেনেকৈ দিব লাগে ইয়াক মই দেখুৱাবৰ কাৰণে আপোনালোকক ভিডিঅ'টো বনাইছোঁ, সেইকাৰণে বন্ধুসকল আপোনালোকে খুব ধুনীয়াকৈ চাই ল'ব। আপোনালোকক মই যাতে আপোনালোকে ধুনীয়াকৈ শিকি ল'ব পাৰে, সেইকাৰণে মই ভিডিঅ'টো সদায় বনাই থাকিবলৈ চেষ্টা কৰোঁ। যদি আপোনালোকে বন্ধুসকল ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব আৰু নিজৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব। এতিয়া মই গাহৰি দানা দিম, আপোনালোকে চাই থাকক বন্ধুসকল, চাই ল'ব। এইটো হৈছে মই দুজনী গাহৰিক দিবৰ কাৰণে বনোৱা ফিট, অৰ্থাৎ ইয়াত ভাত, গডরেজ, ধানৰ গুদা, লগতে মিনাৰেল মিক্সাৰ হিচাপে মিনফা গোল, শুকান মাছৰ গুড়ি আৰু দুয়োজনী গাহৰিৰ কাৰণে প্ৰায় 40 ml লিভাৰ টনিক ইয়াত মিক্স কৰিছোঁ। যিহেতু যোৱাকালি পেলুৰ দৰৱ মই খুৱাইছিলোঁ, এতিয়া মই গাহৰিক দিম, আপোনালোকে চাই থাকিব। বন্ধুসকল মই জাষ্ট গাহৰিক দানা দিলোঁ, মোৰ গাহৰিটো মই মিক্স কৰি দিয়া দানাটো খাইছেনে নাই মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। বন্ধুসকল জুচত কাম কৰিব লাগে, অৱহেলা কৰি কাম কৰিলে আমি ভাল ফল পাব নোৱাৰে, সেইকাৰণে বন্ধুসকল জুচত ইণ্টাৰেষ্ট লৈ কাম কৰিবলৈ চেষ্টা কৰিব। মই এতিয়া আপোনালোকক গাহৰিটো দানা খাইছেনে নাই দেখুৱাবলৈ চেষ্টা কৰিম। বন্ধুসকল আপোনালোকে চাই থাকক, মই এজন খেতিয়ক। চাব বন্ধুসকল মোৰ গাহৰি দুটা কিমান ধুনীয়াকৈ দানাটো খাইছে। আপোনালোকে দেখা পালে মই গাহৰি কেনেকৈ দানাবোৰ মিক্স কৰি দিওঁ। আপোনালোকে দানাক সদায় ভালদৰে মিক্স কৰি দিবলৈ চেষ্টা কৰিব, পাৰিলে শুকান মাছৰ গুড়ি অলপ অলপকৈ দিবলৈ চেষ্টা কৰিব, তেতিয়া খাদ্যৰ সোৱাদ বাঢ়িব আৰু গাহৰিবোৰ খুব ধুনীয়াকৈ দানাটো খাব আৰু তেতিয়াহে গাহৰিবোৰ ডাঙৰ হ'ব। ঐ এইফালে যা, মানে ভোক লাগিছে, আবা সেইফালে যা, সেইফালে যা। গাহৰিবোৰে মানে মালিকক চিনি পায়, যিহেতু মই মানে মই অলপ কষ্ট পালে অলপ মাৰোঁ, তাৰপিছত মৰমো কৰোঁ, সেইকাৰণে মানে মোৰ লগত বহুত ধুনীয়া চিনাকি হ'ল। বন্ধুসকল মোৰ গাহৰি দুটা কিমান ধুনীয়াকৈ দানাটো খাইছে, যিহেতু মই গাহৰিক ভাল ভাল বস্তু দিয়াৰ লগতে দানাটো খুব ধুনীয়াকৈ মিক্স কৰি দিবলৈ চেষ্টা কৰোঁ।
আৰু আজি মই যিহেতু লিভাৰ টনিক দিছোঁ আৰু লিভাৰ টনিকটো যিহেতু খোৱাত অলপ মিঠা আছে সেইকাৰণে গাহৰিবোৰে খুব ধুনীয়াকৈ খাইছে। আপোনালোকে পেলুৰ দৰৱ খোৱাৰ পিছত কমেও তিনিদিন লিভাৰ টনিক খোৱাবলৈ চেষ্টা কৰিব, তেতিয়াহে আপোনাৰ ফাৰ্মত থকা গাহৰিৰ লিভাৰটো সুস্থ হৈ থাকিব। বন্ধুসকল মনত ৰাখিব, আপোনালোকে এইখিনি কামটো কৰিবলৈ চেষ্টা কৰিব, তেতিয়াহে আপোনাৰ ফাৰ্মত কোনো ধৰণৰ লিভাৰজনিত অৰ্থাৎ হজমৰ লগত জড়িত কোনো ধৰণৰ গাহৰি অসুখ নহ'ব। সেইকাৰণে বন্ধুসকল আপোনালোকে এইখিনি কামটো চেষ্টা কৰিব। বন্ধুসকল আজি মই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিব বিচাৰিছোঁ। জাষ্ট মই মোৰ ফাৰ্মত থকা গোটেইকেইটা গাহৰিক লিভাৰ টনিক মিক্স কৰি আৰু দানাটো দিলোঁ। মই গোটেইকেইটা আপোনালোকক দেখুৱাব নোৱাৰিলোঁ কাৰণ ভিডিঅ'টো বহুত দীঘল হ'ব। মই ইডিট কৰোঁতে মানে প্ৰায় 20-25 মিনিট দীঘল হৈছে। আপোনালোকে ইমান দীঘল ভিডিঅ' চাওঁতে আমনি পাব, সেইকাৰণে মই যেনেকৈ ভিডিঅ'টো বনাব লাগে সেইখিনি মই বনাবলৈ চেষ্টা কৰিলোঁ, যাতে আপোনালোকে কেনেকৈ লিভাৰ টনিকবোৰ খাদ্যৰ লগত মিক্স কৰি দিব লাগে আৰু কেনেকৈ দিলে আমাৰ গাহৰিবোৰ শাৰীৰিকভাৱে সুস্থ হৈ থাকে ইয়াক মই দেখুৱাবলৈ চেষ্টা কৰিলোঁ। বন্ধুসকল যদি আপোনালোকে মোৰ এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। তেনেহ'লে বন্ধুসকল আপোনালোকৰ শুভ হোৱাৰ আশাৰে আৰু আপোনালোকৰ পৰা সহায় পোৱাৰ আশাৰে আজি এৰিছোঁ। বাই বাই, চাই থাকক মই এজন খেতিয়ক আপোনাৰ শুভ হওক।